আৰু ইয়াতে যিটো গৰম মানে প্লাষ্টিকৰ চেণ্ডেল পিন্ধিলে গলি যাব, সেইকাৰণে কাঠৰ চেণ্ডেল পিন্ধে। তো হে গাইজ, স্বাগতম টু জুবিন ব্লগস। মানে আজির এই ভিডিওটো অলপমানে টেকনিক্যাল ভিডিও হবো, এইটো কোনো ব্লগ নহয়। এই ইটাবোৰ যে আপোনালোকে দেখিছে এইবোৰতো মানে পুৰণা, এইবোৰ জাষ্ট শুকাব দিছে, তাৰপিছত পুৰিব। মানে ইটা কেনেকৈ বনোৱা হয়, মানে ঘৰ বনোৱা ইটা, তো ফুল প্ৰচেছটো আজি আপোনালোকক দেখুৱাম। আৰু এতিয়া ইটাৰ ভেটাৰ ওচৰলৈকে যাব লাগে, ইটাৰ ভেটাৰ ওচৰলৈকে যাব নালাগে, কাৰণ ইটাৰ ভেটা আছে আমাৰ ঘৰৰ ওচৰত, আৰু সেইফালে আছে আমাৰ ঘৰ। আৰু ইয়াৰ মোৰ লগত আছে আজি মাটিটোক ডায়মণ্ড মাটি বুলি কোৱা হয়। সেই মাটিটো অলপ বেলেগ, সব মাটিৰ পৰা ইটা বনাব নোৱাৰি একচুৱেলি। ইয়াতে সেনেকৈ মাটিবোৰ ষ্টক কৰা হয় প্ৰথমতে, তাৰপিছত এই মাটিখিনিত মানে এনেকৈ পানী দি থোৱা হয় কিছু সময়ৰ কাৰণে, আৰু জেচিবিখন আহি মাটিবোৰ এনেকৈ মিক্স কৰি দিব। মিক্স কৰি দি পিনে এই মেচিনটো যে দেখিছে, এই মেচিনটো সোমাই দিব। আৰু সোমাই দিয়াৰ পিছতনো আৰু কি আৰু, এই মাটিৰ অস্তিত্ব নাথাকে, ইয়াত আৰু আলুখানাৰ দৰে হৈ যাব একদম মাটিখিনি। আৰু তাত যে মাটিটো গুড়া কৰি আছিল মানে মিক্স কৰি পিনে মেচিনটোত, তো সেই মাটিটো ইয়ালৈকে লৈ আহে এনেকৈ। এইবোৰ দেখিছে একদম ঢিলা ঢিলা হৈ আছে মাটিটো, এনেকৈ ইয়ালৈকে লৈ আহে, লৈ আহি পিনে তাৰপিছত এতিয়াতো ইয়াত কেনেকৈ হয় সেইটো দেখুৱাই আছোঁ। তো চাই লওক, ইয়াতে মানে এনেকৈ মাটিটো এইটোত ফাৰ্ষ্ট এনেকৈ বালাই দি অলপমান মানে এনেকৈ মুচি লয়, আৰু ইয়াতে মানে লগটো দিয়া আছে, এইটো লগ পি এন বি বুলি যিটো লগ ইয়াতে দিয়া আছে, আৰু এনেকৈ মাটিটো ভৰাই দিব। ইয়াত দেখিছে মাটিটো দিলে ভৰাই, তাৰপিছত এনেকৈ কাটি দিব, কাটি দিয়াৰ পিছত এনেকৈ অলপমান মানে বালাই দি হেঁচি হেঁচি দিব, তাৰপৰা চাই লওক ইয়া হৈ গ'ল নতুন ইটা হৈ গ'ল পি এন বি। আৰু ইটাটো যেতিয়া মানে এনেকৈ বনোৱা হয়, ইয়াত মানে যদি ভাল ৰ'দ হয় তেতিয়া মানে এদিন শুকাব দিয়ে, এদিন বা দুদিন। আৰু যদি মানে আজিৰ দৰে বতৰ হয়, আজিতো আৰু বহুত ঠাণ্ডা একদম বেলেগ বতৰ হৈ আছে, আজিৰ দৰে বতৰ হ'লে এইটো তিনিদিনমান শুকাব দিব। এ দেখিছেনে, এনেকৈ শুকাব দিব, তাৰপিছত এই মালটো এনেকৈ সেইটোত লৈ যায় পুৰিব, কয়লাৰে পুৰিব, দেখুৱাই আছোঁ সকলো। আৰু আপোনালোকে ভাবিছেনে, আপোনালোক আৰু মই এই গৰম মানে কয়লাৰ ওপৰত খোজকাঢ়ি আছোঁ, কিন্তু দেখা পোৱা নাই বা গম পোৱা নাই, কিন্তু গৰম গৰম হাৱা তলৰ পৰা আহি আছে। আৰু এই মানে গোটেই মানে এই চাৰ্কেলখিনিত তলত মানে একুৰা ৰঙা ৰঙা জুই জ্বলি আছে কয়লাৰে। এইবোৰ হৈছে কয়লা, চাই লওক এইবোৰ কয়লা, আৰু এই কয়লাবোৰ মানে এনেকৈ সোমাই দিয়ে। চাওক কেনেকুৱা জুই জ্বলি আছে ভিতৰত, চাওক এ দেখিছেনে কেনেকুৱা জুই জ্বলি আছে, একদম ৰঙা ৰঙা জুই জ্বলি আছে ভিতৰত। আৰু তলৰ পৰা মানে এনেকুৱা এটা গৰম তাপ আহে, প্লাষ্টিকৰ চেণ্ডেলে কামেই নকৰে। আপুনি যদি প্লাষ্টিকৰ চেণ্ডেল পিন্ধে আধা ঘণ্টাত গলাই পেলাব, তো সেইকাৰণে কাঠৰ চেণ্ডেল পিন্ধে। আৰু যিহেতু আজি বতৰটো ঠাণ্ডা, ইয়াতে মানে অলপ জুই পোৱাব ভাল হৈছে, গৰম গৰম হাৱা আহি আছে। এয়া চাওক, এয়া জুই ভিতৰৰ পৰা। আৰু এই জুইকুৰা যে দেখিলে এইমাত্ৰ, সেই জুইকুৰা অনলি সেই ঠাইটোতে জ্বলি থকা নাই, মানে মই যে এতিয়া খোজকাঢ়ি আছোঁ ইয়াৰে তলে তলেও এনেকৈ যাই আছে জুইকুৰা। মানে এই যিটো চুঙাটো আছে, চুঙা বুলিয়ে ক'লোঁ, চুঙাটোৰ চাৰিওফালে এনেকৈ ঘূৰি থাকে জুইটো, মানে এইখিনি ঠাইত এনেকৈ ঘূৰি থাকে। তাৰে পিছত ইটাবোৰ মানে এনেকৈ ছাইডৰ পৰা মানে মাজৰ পৰা এনেকৈ দিয়া থাকে, তাৰপিছত ইটাটোত তাপ লাগি লাগি এনেকৈ ইটাটোও পুৰা যায়। আৰু তাতে দুই এটা ৰিজেক্টো ওলায়, মানে কলা কলা দাগ আহি যায়, বহুত পুৰা যায়, লাগাতকৈ বেছি পুৰা যায়। সেই ৰিজেক্টটো মানে ছাইড কৰি দিয়ে আৰু ভালবোৰ এনেকৈ থৈ দিয়ে, তাৰপিছত তেনেকৈ বিক্ৰী কৰা হয়। আৰু ইটাটো কোন ফালেৰে ওলায় ইটাটো সেইটো দেখুৱাই দিছোঁ, এইফালেৰে ইটাটো ওলাই নিয়া হয়। তো দেখিলে ফুল প্ৰচেছটো, তো এনেকৈয়ে ইটাবোৰ পুৰা হয়। আৰু গৰমৰ দিনত চাগে বহুত কষ্ট হয়, কাৰণ বহুত গৰম গৰম ভাৱ আহি থাকে, আজি যিহেতু ঠাণ্ডা বতৰ সেইকাৰণে অলপ ভাল লাগি আছে। তো সেই আৰু, তাত যেতিয়া ইটাবোৰ পুৰা হয়, তাৰপিছত ইয়াতে এনেকৈ ওলাই আনি বঢ়িয়াকৈ মানে এনেকৈ থাক থাক কৰি থৈ দিয়ে, তাৰপিছত কোনোবা কোনোবা এই জাক জাক ইটা লাগে আহি কিনি লৈ যায় ইটাবোৰ। জানে আপোনালোকৰ তাত ইটাৰ দাম কেনেকুৱা মই সেইটো নাজানো, কিন্তু আমাৰ ইয়াতে এতিয়া বৰ্তমান 9 টকা 10 টকা সেনেকুৱা দামত চলি আছে এটা ইটাত পাৰ পিচ। কিন্তু আৰু ঠাই লৈ মানে কিছুমানটো বেলেগ বেলেগ হয় ন, তো ইয়াত ইয়াততো মই জানো, ইয়াততো কৈছোঁ, বাকী আপোনালোকৰ সেইফালে কেনেকুৱা দাম মই সেইটো নাজানো। তো এইটোৱে আছিল আজিৰ এটা মানে সৰু চাই টেকনিকেল ভিডিঅ', মানে বেছিভাগে জানেও এইটো কথা ইটা কেনেকৈ বনায় আৰু কিছুমানে নাজানেও। তো কেনেকুৱা পালে নাজানো ভিডিঅ'টো, যি জানো দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আৰু শংকৰদেৱে আজি ভিডিঅ' বনাইছে ইটা ভেটাত, চাব ভিডিঅ'টো, আৰু লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ, ছাবস্ক্ৰাইব কৰিব, ফালা ভালি কমেণ্ট মাৰিব, সেয়ে আৰু। আৰু এইটো ইয়াতে মানে ইটা যিমান আছে, যিমান মানে ইয়াতেতো 6-7 লাখৰ বেছি আছে, সিমানমান ইটা আছে, তাতকৈও যাতে বেছি ভিউ আহে আমাৰ ভিডিঅ'টো সেইটো আশা কৰিছোঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু শংকৰদেৱ চেনেলৰ লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ। লগ পাম আৰু বেলেগ ব্লগত, আজিলৈ ইমানে, বাই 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 বাই।